বিমোর তমোর নিহাতি যেন মৌনতার সূতারে বোয়া এখনি নীলা চাদর, এখনি নীলা চাদর। তারে তি মিঠা ভাজত নিঃশ্বাসরে আৰু জিয়া জিয়ানৰ, এখনি নীলা চাদৰ, এখনি নীলা চাদৰ। বিমোৰ তমোৰ নিহাতি যেন মৌনতাৰ সূতাৰে বোৱা এখনি নীলা চাদৰ, এখনি নীলা চাদৰ। নমস্কাৰ, নিউজ নৰ্থ আছামৰ সুৰৰ সুবাস শীৰ্ষক অনুষ্ঠানৰ অন্য এটি খণ্ডলৈ মই ৰমেন বৰাই সকলো দৰ্শকক স্বাগতম জনাইছোঁ। আজি খণ্ডটোত আমি পুনৰ এগৰাকী নৱপ্ৰজন্মৰ কণ্ঠশিল্পীক আপোনালোকৰ আগত পৰিচয় কৰি দিয়াৰ চেষ্টা কৰিছোঁ। এইগৰাকী কণ্ঠশিল্পী হ'ল মিকিৰ বৰা চুকৰ ৰশ্মি বৰা। তোমাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। মই প্ৰথমে তোমাৰ পৰা জানিব বিচাৰিম যে তুমি সংগীতৰ চৰ্চা কিমান বয়সৰ পৰা আৰম্ভ কৰিছিলা? মই সৰু থকাৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। ফাৰ্ষ্টতে এল পি স্কুলৰ পৰাই মই ষ্টাৰ্ট কৰিছোঁ সংগীত। সংগীতৰ তুমি কিবা আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছিলা নেকি? নাই নাই, তেনেকৈ নাই কৰা। সৰুৰ পৰাই মায়ে শিকায়, তেনেকৈ গাঁৱৰ কিছুমান মানুহেও শিকাই দিয়ে সংগীত, কিবা ভুল হ'লে, আৰু ছাৰসকলে শিকাই দিয়ে। বাকী আনুষ্ঠানিকভাৱে একো শিক্ষা গ্ৰহণ কৰা নাই মই। আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ তুমি কোন কোন শিল্পীৰ বা কি গীত পৰিৱেশন কৰিছা ইতিমধ্যে? মই জুবিন গাৰ্গৰ গান গাইছোঁ, ভূপেন্দ্ৰ সংগীত গাইছোঁ, আৰু জ্যোতি সংগীত তেনেকৈ স্কুলত গাইছোঁ, আৰু মাজে মাজে হিন্দী গানো গাওঁ যেতিয়া আমাৰ ফ্ৰেছাৰ্ছ পাতে, ফেয়াৰৱেল পাতে, সিমানেই। তোমাৰ যি এই গীতৰ চৰ্চা, এই গীতৰ চৰ্চাৰ মাজত তুমি প্ৰথম মঞ্চত কেতিয়া গীত পৰিৱেশন কৰিবলৈ সুযোগ লাভ কৰিছিলা? মই মঞ্চ মানে তেনেকৈ ফাংচনতে, ফাংচন পাতে আগতে স্কুলত, তেতিয়াৰ পৰাই মই গাইছিলোঁ সৰুৰ পৰাই একেবাৰে। তোমাৰ যিহেতু তুমি গীত কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ তুমি গীতৰ চৰ্চা কৰি আছা, তোমাৰ আদৰ্শ কোন শিল্পীক তুমি ভাবিবা যে যাক লৈ তুমি আজি নিজকে কণ্ঠশিল্পী হিচাপে কোনো আনুষ্ঠানিক শিক্ষা নোহোৱাকৈ প্ৰতিষ্ঠা কৰাৰ যুঁজত অৱতীৰ্ণ হৈছা? মোৰ আদৰ্শ শিল্পী বুলি ক'লে মই জুবিন গাৰ্গকে মানি লৈছিলোঁ, আৰু মানে সৰুৰ পৰাই মই তেওঁক বহুত বিৰাট এটা ভাল পাইছিলোঁ মানে। আৰু মোৰ দাদা যোনজন আছিলে তেওঁ একেলগতে আমি জুবিনৰ গানকে শুনি থাকোঁ। যেতিয়া আমি শুওঁ, যেতিয়া শোৱাৰ পৰা উঠোঁ, তেতিয়া জুবিনৰ গানকে লগাই থোৱা থাকে, আৰু তেতিয়াৰ পৰা মই জুবিনক ইমানেই ভাল পালোঁ, জুবিনৰ কাৰণে মই যিখিনি গান গাইছোঁ জুবিনৰ কাৰণে গোৱা নিচিনা হয় আৰু সিমানে। তেতিয়াহ'লে আমাৰ দৰ্শকসকলক জুবিন গাৰ্গৰ এটি গীতৰ কিয়দাংশ তোমাৰ কণ্ঠত আগবঢ়াব বিচাৰিছোঁ। ধন্যবাদ। জ্বলি জ্বলি ছাই হোৱা মোৰ বুকুখনি, গলি গলি হে হোৱা মোৰ চকুৰ পানী, যদি চাব খোজা তুমি চাব পাৰা, যদি চাব খোজা তুমি চাব পাৰা। কিদৰে আছোঁ যে ৰৈ, নোপোৱা বেদনাকে লৈ, জ্বলি জ্বলি ছাই হোৱা মোৰ চকুৰ পানী, গলি গলি হে হোৱা মোৰ বুকুখনি, নাই যে সময় আজি উভতি চোৱাৰ, নাই যে সময় চাগে উলতি অহাৰ, নাই যে সময় আজি উভতি চোৱাৰ, নাই যে সময় চাগে উলতি অহাৰ, এবাৰো নুবুজিলা
দুখরে ভাহা জোনা কন নাচিছে অহি নিহা গলিব দিয়া মোক নিজরে মাজন নালাগে আহিব তুমি থাকা গৈ দূৰত। ধন্যবাদ ধন্যবাদ জনালো সুন্দর কণ্ঠ। যেহেতু তুমি গীতর চর্চা করে আসা, ইয়ার মাজতে আমি আহিম যে তুমি বর্তমান কিহত পড়ি আসা? মই বর্তমান বিএসসি কমপ্লিট করেছো আর আগলে সাকে এমএসসি যদি সিট পাও তেতিয়া এমএসসি করিম। মানে সংগীতৰ লগতে তোমাৰ শৈক্ষিক ক্ষেত্ৰখনত আগবঢ়াৰ দিশত তুমি কিদৰে আগবাঢ়িছিলা? মই সৰুৰ পৰাই মা দেউতাই যিমান পাৰে সিমান চেষ্টা কৰি গৈছে। হাই ছেকেণ্ডেৰীত ছায়েন্সৰ পৰা আৰম্ভ কৰি ছায়েন্স আৰু কেমেষ্ট্ৰিত মেজৰ লৈছিলোঁ। তাৰ পৰা এতিয়া ডিগ্ৰী অলৰেডি কমপ্লিট হ'ল, তাৰ পৰা এতিয়া এমএসসি কৰিবলৈ চান্স পালে কৰি দিম এমএসসি। যিহেতু তুমি বিএসসি কমপ্লিট কৰিলা বুলি কৈছা আৰু আমি দেখিছোঁ তোমাৰ গৃহত তুমি শৈক্ষিক ক্ষেত্ৰখনত তুমি যথেষ্ট কৃতকাৰ্যতা লাভ কৰি বা তুমি যথেষ্ট নম্বৰ লাভ কৰি পৰীক্ষাত উত্তীৰ্ণ হৈছা, এই ক্ষেত্ৰত তোমাৰ সংগীতৰ চৰ্চা আৰু তোমাৰ পঢ়া শুনা এই দুয়োটা তুমি কেনেদৰে ইটোৰ লগত সিটো মিলাই চলিছিলা? নাই মানে তেনেকৈ মই গানটো মানে আগৰ পৰাই ঘৰতে যিমানখিনি পাৰোঁ সিমান প্ৰেক্টিচ কৰোঁ আৰু মই এনেও হ'লেও গাই থাকোঁ মানে গানটো যি গানেই নহওক মই গান গায়েই থাকোঁ এনি টাইম। আৰু পঢ়া টাইমত পঢ়োঁ, পঢ়িব লগা টাইমত গোটেইখিনি মনোযোগ দি পঢ়োঁ আৰু যেতিয়া গান গাবৰ সময় হ'ব তেতিয়া গান মানে যেতিয়া চৰ্চা কৰিব টাইম হ'ব তেতিয়া মই গানৰ চৰ্চা কৰোঁ, সেই তেনেকৈ দুয়োটা মেনেজ কৰোঁ। সংগীতৰ ক্ষেত্ৰত তুমি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰাৰ প্ৰয়োজনবোধ নকৰিলা কিয়? মোৰ তেনেকুৱা নালাগিলে, যেতিয়া মই গাইছিলোঁ জুবিন গাৰ্গৰ গানেই গাইছিলোঁ আৰু সেইখিনি মই পাৰিয়ে যাওঁ, মানে যোনখিনি গান গাওঁ সেইখিনি মই নিজে নিজে চেষ্টা কৰোঁ আৰু তেতিয়াই পাৰিয়ে যাওঁ গোটেইখিনি গাবলৈ। তোমাৰ সংগীতৰ ক্ষেত্ৰখনত তোমাৰ পিতৃ মাতৃৰ অৰিহণা কেনেকুৱা বুলি তুমি অনুভৱ কৰিছা? মোৰ মা দেউতা সদায় ছাপোৰ্টত থাকে মোৰ আৰু মায়ে সৰুৰ পৰাই মোক শিকায় যে বৰগীত হওক যি গীতেই নহওক সকলো মায়ে শিকাই দিয়ে আৰু আগতে নাচোঁতেনেও মায়ে মানে সকলোখিনি অৰিহণা যোগায় আৰু গান গায়ো দিয়ে, গাই গাই নচুৱাই তেনেকুৱা হয় আৰু। মা মানে বহুত মোৰ লগত লাগিছিলে তেতিয়া সংগীতৰ কাৰণে। তুমি যিহেতু বৰগীতৰ কথা ক'লা, তুমি ভূপেন্দ্ৰ সংগীত বা জুবিন গাৰ্গৰ গীত পৰিৱেশন কৰিছা, বৰগীত আৰু তেনেকুৱা কি গীত তুমি পৰিৱেশন কৰিছা? মই বৰগীত, আধুনিক গীত, জ্যোতি সংগীত, দীপালী বৰঠাকুৰৰ গীতো মই পাৰোঁ আৰু তেনেকৈ জয়ন্ত হাজৰিকাৰ গীত, সকলো দিহানাম গাওঁ তেনেকৈ। এতিয়া তুমি আমাক কি গীতৰ কিয়দাংশ শুনাবা? মই দীপালী বৰঠাকুৰৰ গীতে গাওঁ। যোন ধনে জোনালিতে তৰা অতিক চাই হাতী পতি চিকি মিকি নাচি নাচি যায়। যোন ধনে জোনালিতে তৰা অতিক চাই হাতী পতি চিকি মিকি নাচি নাচি যায়। যোনে কয় তৰাৱতী মোৰ ফালে চা ৰূপোৱালী ৰিহা টানি তৰাই ঢাকে কা চকুত লাগিল মোহনি তৰা চকুত লাগিল মোহনি টিপি টিপি চাৱনি তৰা টিপি টিপি চাৱনি যোন ধনৰ বুকৰ ফাকত ল'লে হাঁহি থাই হাতী পতি চিকি মিকি নাচি নাচি যায়। তামুলি তৰাতি দেখি যোনে ল'লে বুকত থুৰিয়া তামোলৰে ৰং লাগিল মুখত পোহৰৰ হেলেঙি অ পোহৰৰ হেলেঙি অ তৰা পোহৰৰ হেলেঙি লাগিল তৰা ভেলেঙি অ তৰা লাগিল তৰা ভেলেঙি নিজম ৰাতি অকল হৰে জোনক দেখা পাই হাতী পতি চিকি মিকি নাচি নাচি যায়। ধন্যবাদ ধন্যবাদ জনালোঁ।
তুমি যেহেতু কলা যে তোমাৰ বিএসসি সম্পূৰ্ণ কৰাৰ পিছত তোমাৰ এমএসসি পঢ়িবলৈ মন আছে, সংগীতৰ ক্ষেত্ৰখনতো তোমাৰ তেনেকুৱা কিবা ভৱিষ্যতৰ কিবা কৰিব লগা পৰিকল্পনা আছে নেকি? হয়, মই সৰুতে ভাবিছিলোঁ যে ডাঙৰ হ'লে এজনী সুগায়িকা হ'ম বুলি, কিন্তু যেতিয়া মানে ছায়েন্সত ল'লোঁ তেতিয়াৰ পৰা মোৰ মানে সংগীতটো যেন অকণমান অপশ্যনেল টাইপৰ হৈ গৈছিলে, তেতিয়াৰ পৰাই অলপ মানে তাত কমি দুৰ্বল হৈ গৈছিলোঁ আৰু সিফালে পঢ়াত ধ্যান কৰিব লগা হৈছিলে, আৰু তেতিয়াৰ পৰাই লক্ষ্যটো বেলেগ হৈ যায় ন, তেনেকুৱা হৈ গৈছিলে মানে। আৰু হ'লেও যদি এতিয়াও চান্স পাওঁ তেতিয়া মই এজনী সুগায়িকা হ'বলৈ চেষ্টা কৰি যাম মানে। তোমাৰ সংগীতৰ ক্ষেত্ৰখনত কেতিয়াবা তুমি গীত পৰিৱেশন কৰি পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছা নেকি? আমি যিহেতু দেখিছোঁ তুমি শৈক্ষিক ক্ষেত্ৰখনত যথেষ্ট তুমি সম্বৰ্ধনা লাভ কৰিবলৈ সক্ষম হৈছা, তেনেদৰে তুমি সংগীতৰ ক্ষেত্ৰখনতো কিবা তেনেকুৱা পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিলা নেকি? হয় হয়, মই কৰিছোঁ বহুতো, আগতে আমাৰ গাঁৱতো কৰিছোঁ, আৰু তেনেকৈ মই স্কুলত ফাংচনত তেনেকৈ পাৰোঁ, আৰু বেলেগত যেতিয়া মঞ্চ আপোনালোকৰ যেতিয়া তেনেকৈ কিবা হয় ন, তেনেকৈ বহুতো গাই পেলাই ৰখিছোঁ, কলেজতো পাইছোঁ, আৰু সিমানেই। আৰু দিহানামত যেতিয়া গাইছিলোঁ তেতিয়াও আমি পাইছিলোঁ সিমানেই। যিহেতু তুমি বৰগীত পৰিৱেশন কৰা, দিহানাম পৰিৱেশন কৰা, যি আমাৰ অসমৰ লোক সংস্কৃতিৰ লগত জড়িত এক গীত হ'ল বিয়ানামৰ গীত, তুমি বিয়ানামৰ গীত কেতিয়াবা পৰিৱেশন কৰি পাইছা নেকি? নাই, মই তেনেকৈ বিয়ানামৰ গীত গাই পোৱা নাই, কিন্তু মাহঁতে গোৱা শুনো আৰু কেতিয়াবা। তুমি আমাৰ দৰ্শকসকলক বিয়ানামৰ কিবা অকণমান গাই শুনাব পাৰিবা নেকি? ঠিক আছে বাৰু। লাই হালে জালে কি ফুলে ফুলালা, আবেলিৰ বতাহে কি ফুলে ফুলালা, লফা হালে জালে পাতেহে কি ফুলে ফুলালা, কি গোন্ধে গোন্ধালা, কি সুৰে কথা কৈ আই দেউৰ মন মহিলা। সুন্দৰ সুন্দৰ, তোমাৰ কণ্ঠত বিয়ানামটোৱে প্ৰাণ প্ৰায় উঠিছে। আমি আশা কৰিছোঁ তুমি ভালদৰে চৰ্চা কৰি পৰৱৰ্তী সময়ত, যিহেতু অসমৰ জনজীৱনৰ লগত জড়িত এটি গীত বিয়ানাম, তুমি চৰ্চা অব্যাহত ৰাখিবা। যিহেতু দেখা যায় যে বহুসংখ্যক নৱপ্ৰজন্মৰ শিল্পীয়ে কভাৰ ছং কৰি বা অন্যান্য তেনেকুৱা গীত গায় সামাজিক মাধ্যমৰ জৰিয়তে প্ৰচাৰ কৰে, তোমাৰ তেনেকুৱা কিবা পৰিকল্পনা আছেনে তুমি কেতিয়াবা গীত গাই পেলাই সেয়া তোমাৰ সামাজিক মাধ্যমত প্ৰচাৰ কৰিবা? হয়, মোৰ কভাৰ ছং গোৱা এটা হেঁপাহ আছে, তেতিয়া চাওঁ আৰু কি হয়, যেতিয়া সময় সুবিধা মিলাই যেতিয়া পাৰিম তেতিয়া ট্ৰাই কৰিম আৰু মই। তোমাৰ সাংগীতিক ক্ষেত্ৰ বা অন্যান্য ক্ষেত্ৰত তোমাৰ পিতৃ মাতৃ বা তোমাৰ পৰিয়ালবৰ্গৰ অৰিহণা আছে, তাৰ বাদে তুমি কাৰ কাৰ নাম ল'বা যিসকলৰ তুমি যথেষ্ট অনুপ্ৰেৰণা পাইছা? মই তেনেকৈ পিতৃ মাতৃৰ পিছতে মই আমাৰ গাঁৱৰ নামটো ল'ব বিচাৰোঁ, গাঁৱৰ ভৱানী যুৱ সংঘত। তাত আমি যেতিয়া সৰুৰ পৰাই মানে মইনা পাৰিজাত পাতে আৰু তেতিয়া তাতে গান গাই, আৰু তাৰ সকলো সদস্যই মানে বহুত মানে অৰিহণা যোগায়, গানৰ হওক বা নৃত্যৰ ক্ষেত্ৰত হওক, সকলো ক্ষেত্ৰতে বহুত অৰিহণা যোগায়, আৰু গাঁৱৰ মানে যিমানে আগবাঢ়ি যাব পাৰোঁ সিমানে ট্ৰাই কৰে আৰু সকলোৱে সিমানে। আৰু ভৱানী যুৱক সংঘৰ লগত যিহেতু তুমি ক'লা যে তেখেতলোকে তোমাক যথেষ্ট অনুপ্ৰেৰণা আগবঢ়াইছে, সেই সংঘৰ কাৰণে তুমি কিবা কৰিছা নেকি? হয়, মই ভৱানী যুৱ সংঘৰ কাৰণে এটা গান ৰচিম বুলি ভাবিছোঁ, আৰু এতিয়ালৈকে বৰ্তমানলৈকে হোৱাগৈ নাই, কিন্তু মই সেইটো ভাবি থৈছোঁ আৰু যে গান এটা উলিয়াম আৰু তেনেকৈ। হয়, তোমাৰ আশা বাস্তৱত ৰূপায়িত হওক। তোমাৰ যিহেতু গীতৰ ক্ষেত্ৰখনত তুমি যথেষ্ট সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছা বা তুমি শৈক্ষিক ক্ষেত্ৰখনতো যথেষ্ট খ্যাতি লাভ কৰিবলৈ সক্ষম হৈছা, তোমাক যদি মই সুধোঁ যে তুমি এগৰাকী কণ্ঠশিল্পী হিচাপে মানুহে তোমাক চিনি পাওক, এই ক্ষেত্ৰত তুমি কেনেদৰে আগবাঢ়িব বিচাৰিবা? কণ্ঠশিল্পী হিচাপে যদি চিনি পায় তেতিয়াতো মই মোৰ সমান সুখী আৰু কোনোৱে নহ'ব চাগে। তেতিয়া মই বহুত মোৰ নিজে যিমান মানে পাৰোঁ সিমান মই আগবঢ়াই যাম আৰু ট্ৰাই কৰিম সকলো যিমানখিনি পাৰোঁ সিমানখিনি। যিহেতু তুমি কৈছিলা যে তুমি হিন্দী গীতো পৰিৱেশন কৰিছা, গতিকে আমাৰ অনুষ্ঠানৰ শেষৰ ফালে তোমাৰ কণ্ঠত হিন্দী গীতৰ কিয়দাংশ আমি দৰ্শক ৰাইজলৈ আগবঢ়াব বিচাৰিছোঁ।
सुन साथिया माहिया बरसा दे इश्का की स्याहिया रंग जाओ रंग रंग जाओ जी हारी मैं तुझ पे मैं चर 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 जाऊँ हारी प्रिया बस तेरी मैं हो सूले तो खरी मैं सुन साथिया माहिया बरसा दे इश्का की स्याहिया। হয় ধন্যবাদ, সুন্দৰ লাগিলে তোমাৰ কণ্ঠত। যিহেতু তুমি ক'লা যে তোমাৰ পিতৃ মাতৃ, তোমাৰ পৰিয়ালবৰ্গ, তোমাৰ গাঁৱৰ ভৱানী যুৱ সংঘই তোমাক যথেষ্ট তোমাৰ এই ক্ষেত্ৰত অৱদান আগবঢ়াইছে, তাৰ বাহিৰেও তুমি আজি এই সাক্ষাৎকাৰটোৰ জৰিয়তে আৰু কাৰোবাৰ কাৰোবাৰ নাম ল'বা নেকি? হয়, মোৰ তেনেকৈ বৰ্তাহঁত আছে, আমাৰ বৰ্তা বৰমা দুজনকৈ বৰ্তা বৰমা আছে, আৰু লগতে মোৰ দাদা আছে কংকন বৰা আৰু ডক্টৰ মানসপ্ৰতিম বৰা, তেওঁলোকেও মোক বহুত অৰিহণা যোগাইছে তেনেকুৱা ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰতে হওক বা গানৰ এনেকৈ সংস্কৃতিৰ দিশতে হওক, সকলো ক্ষেত্ৰতে তেওঁলোকে বহুত বৰঙণি আগবঢ়াইছিল। হয়, ধন্যবাদ জনালোঁ। এয়া আছিলে মিকিৰ বৰা চুকৰ ৰশ্মি বৰা, আৰু কোনো আনুষ্ঠানিক শিক্ষা নোহোৱাকৈ ৰশ্মি বৰাই ভূপেন্দ্ৰ সংগীত, জুবিন গাৰ্গৰ গীত দিহানাম বা বৰগীত, লগতে বিয়ানাম পৰিৱেশন কৰি যথেষ্ট সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু এনেধৰণৰ যিসকল গ্ৰামাঞ্চলৰ যুৱ শিল্পী আছে, যিসকলে প্ৰচাৰ মাধ্যমৰ পৰা বহুজন দূৰত অৱস্থান কৰি আছে, সেইসকলৰ প্ৰতিভা ৰাইজৰ আগত দাঙি ধৰাৰ প্ৰয়াসেৰে নিউজ নৰ্থ আছামে আমি এই সুৰৰ সুবাস নামৰ অনুষ্ঠানটো প্ৰচাৰ কৰি আহিছোঁ। আৰু আপোনালোকৰ এটা কমেণ্টে ৰশ্মি বৰাৰ দৰে শিল্পীসকলক তেওঁলোকৰ জীৱন পথত আগুৱাই যোৱাৰ ক্ষেত্ৰত যথেষ্ট সহযোগিতা আগবঢ়াব। শেষত আমাৰ অনুষ্ঠানটোৰ বিষয়ে তোমাৰ মুখৰ পৰা দুআষাৰ জানিব বিচাৰিছোঁ। হয়, আপোনালোকৰ অনুষ্ঠানটো মই চাই থাকোঁ, বহুত ভাল ভাল কণ্টেণ্ট বনাই থাকে, আৰু সকলোতে মই ফ'ল' কৰি থোৱা আছে, লাইকো কৰোঁ, কমেণ্টো কৰোঁ। আপোনালোকৰ যিটো পেজ আছে সেইটো যেন আৰু আগুৱাই যাওক, 1K 2K যিমান, 1 মিলিয়ন 2 মিলিয়ন যিমান হয়গৈ সেয়া যেন আগুৱাই যাওক, আৰু সিমানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা। হয়, ধন্যবাদ জনালোঁ। আমাৰ পেজটোৰ কাৰণে ৰশ্মি বৰাই এই আশা প্ৰকাশ কৰিছে, আৰু আপোনালোকৰ আশীষ আমি ৰশ্মি বৰাক প্ৰদান কৰিবলৈ অনুৰোধ জনাই আজিৰ আমাৰ এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ। নমস্কাৰ।